হাই কি খবর আপনার ভালনে আশা করুক আপনার ভালে আছে মানে একটা ভিডিওলে আপনার স্বাগতম জানাইছো আজি মো ঘরে বানাব লো টেঙামরা পাত আর মাছর এটি ভাত লগা রেসিপি ব্লগসন দেখাছে আপনার মনে কেনেদরে বানাইছো টেঙামরা পাতখিনি লৈছো এখিনি মই এটা কাটি লো টেঙামৰ কাটি মেলি হৈ গ'ল এইখিনি ধুই মেলি মই কাঁহীখনতে উলিয়াই ল'লোঁ আনফালে প্লেট এখনতে মই পিঁয়াজ কাটি লৈছিলোঁ মাছখিনি ধুই মেলি মই গামলাটোতে থৈ মেলি এতিয়া মই হালধি অকণমান দি লৈছোঁ হালধিখিনি দিয়াৰ পাছতে নিমখ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান দি লৈছোঁ আৰু দি লৈছোঁ ধনিয়া পাউডাৰ অকণমান ধনিয়া পাউডাৰ দিয়াৰ পাছতে মই নেমু অকণমান চেপি দিছোঁ নেমুখিনি দিয়াৰ পাছতে হাতেৰে ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ গেছতে টাৱাখন পাতি মেলি তেল দি ল'লোঁ তেলখিনি গৰম হোৱাৰ পাছতে যোনখিনি মাছ মই নিমখ হালধি দি লৈছিলোঁ সেইখিনি এতিয়া ফ্ৰাই কৰি লওঁ মাছখিনি মই এতিয়া হাতা খান্দি ইলুটি সিলুটি কৰি লৈছোঁ মাছখিনি ফ্ৰাই কৰা হৈ গ'ল এইখিনি এতিয়া মই কাঢ়ি লৈছোঁ সেই একেখিনি তেলতে মই ডালচেনি অকণমান দি লৈছোঁ আৰু দি লৈছোঁ তেজপাত দুখিলামান আৰু দি লৈছোঁ কাটি থোৱা পিঁয়াজখিনি পিঁয়াজখিনি অকণমান দেৰি মই ভাজি ল'ম এতিয়া পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই খুন্দোনাতে নহৰু কেইবাটামান খুন্দি লৈছিলোঁ সেইখিনিও দি লৈছোঁ ইয়াত এই গোটেইখিনি অকণমান দেৰি ভজাৰ পাছতে মই আকৌ দি লৈছোঁ হালধি অকণমান আৰু দি লৈছোঁ নিমখ অকণমান নিমখ হালধিকণ দিয়াৰ পাছতে এইখিনি অকণমান দেৰি ভাজি ল'লোঁ আৰু এতিয়া দি লৈছোঁ মই কাটি থোৱা টেঙা পাতখিনি
টেঙা পাতখিনি দিয়াৰ পাছত মই গেছটো মিডিয়াম কৰি এখিনি অকণমান দেৰি ভাজি ল'ম। টেঙাপাতখিনি অকণমান দেৰি ভজাৰ পাছতে মই দি লৈছোঁ পানী অকণমান। পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই এইখিনি অকণমান দেৰি উতলিবলৈ দিম। এইখিনি অলপ দেৰি উতল অহাৰ পাছতে মই ফ্ৰাই কৰি থোৱা মাছখিনি এপিচ এপিচকৈ দি ল'ম। অলপ দেৰি সিজাৰ পাছতে ঢাকনখন খুলি মেলি চাইছোঁ, এইখিনি হৈ গৈছে মোৰ ভাগৰ। আৰু এয়া মাছ আৰু টেঙাৰ ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট কৰি দিব। আজিলৈ বাবে।